কাইলৈ কংগ্ৰেছ দলত যোগদান কৰাৰ কাৰণে এক তীব্ৰ মানসিক সংঘাতৰ মূৰত মই অৱস্থান গ্ৰহণ কৰিছোঁ আৰু আজি গোটেই দিনটো মই ইয়াত মোৰ খেতি পথাৰত মই খেতিৰ সৈতে জড়িত হৈ আ থাকি মনটোক শান্ত কৰাৰ এক যত্ন কৰিছোঁ কিয়নো মোৰ এক দীঘলীয়া ৰাজনীতিক আৰু হিন্দুত্বৰ আদৰ্শেৰে পৰিচালিত হোৱা মোৰ গতিপথৰ কালি বাট সলনি হ'ব আৰু সেই বাটত যি বাটত মই ভৰি দিম হয়তো প্ৰথমতে মই কিছু অসুবিধা পাম যদিও তাৰ নেতৃত্বসকলৰ যিখিনি কথা বতৰা মোৰ লগত হৈছে তেখেতসকলৰ সহযোগত মই মোৰ নতুন যাত্ৰা সফলভাৱে আগবঢ়াই নিয়াৰ বাবে সক্ষম হ'ম মই তেনেকুৱা একো ভবা নাই এনেই কালি ন আগষ্ট ভাৰতৰ ইতিহাসৰ এটা গৌৰৱাধ্যায় দিন কাৰণ ন আগষ্টতে সেই সময়ৰ স্বাধীনতা সেনানীসকলে ভাৰত্যাগ আন্দোলন আন্দোলনৰ কাৰ্যসূচী আৰম্ভ কৰিছিল ন আগষ্টত আৰু ময়ো সেই দিনটোতে মই ন আগষ্ট দিনটো ঠিক কৰিছিলোঁ আৰু ন আগষ্টত কংগ্ৰেছ দলৰ বিভিন্ন কাৰ্যসূচী থাকেই সেই কাৰ্যসূচী ৰূপায়ণ কৰিব কিন্তু এঘাৰটা বজাত সময় দিছে মোৰ যোগদান কাৰ্যসূচীৰ আৰু জিলা সভাপতিয়ে কংগ্ৰেছ দলৰ জিলা সভাপতি মাননীয় ৰাতুল পাটৰি ডাঙৰে মলৈ এখন পত্ৰ প্ৰেৰণ কৰিছে আৰু সেই হিচাপে মই তেখেতসকলৰ অন্য কাৰ্যসূচীত যোগদান নকৰিম কিন্তু এঘাৰটা বজাৰ পৰা যি কাৰ্যসূচী দিছে য'ত ৰাজ্যিক সভাপতি ভূপেন বৰা ডাঙৰীয়াও উপস্থিত থাকিব আৰু বিৰোধী দলৰ অসম বিধানসভাৰ বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া ডাঙৰীয়া থকাৰ লগতে লোকসভাৰ উপদলপতি মাননীয় গৰৱ গগৈ ডাঙৰীয়া আৰু ভাৰতবৰ্ষত অভিলেখ সৃষ্টিকাৰী জয়েৰে অভিলেখ সৃষ্টিকাৰী জয়েৰে নিৰ্বাচিত হোৱা ৰকিবুল হুছেইন ডাঙৰীয়াৰ লগতে আৰু অন্যান্য ৰাজ্যিক পৰ্যায়ৰ বিভিন্ন নেত্ৰী নেতা আমাৰ এই কালি কাৰ্যসূচীটোত থাকিব বুলি জনাইছে মই ক'ব লগাখিনি ইতিমধ্যে কৈছোঁৱেই অৱশ্যে তেখেতৰ ঘৰত ময়ো গৈছোঁ আগতে তেখেতৰ লগত মই বাৰ্তালাপো কৰিছিলোঁ বৰ্তমান ভাৰতীয় জনতা পাৰ্টিত হৈ থকা অৱস্থাৰ বিষয়ে আৰু তেখেতে নিজৰো সেইয়া ফেচবুক প'ষ্টটোত তেখেতে লিখিছে যে ঊনৈছশ আঠাইছ চনৰ পৰা একেলগে যুৱ মৰ্চাৰ আমি কাম কৰি থকাৰ পিছতো শৰ্মাই দলৰ পৰা অব্যাহতি ল'লেও তেওঁৰ লগত থকা ব্যক্তিগত সম্পৰ্কৰ বাবে আজি মই তেওঁৰ ঘৰলৈ আহিছিলোঁ বুলি তেখেতে কৈছে যিহেতু মই লগ নাপালোঁ কাৰণ মই কৈছোঁৱেই যে ইতিমধ্যে মই ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিষ্ঠাপক সভাপতি প্ৰবীণ বৰুৱা ডাঙৰীয়াৰ কনিষ্ঠ পুত্ৰ সত্যব্ৰত বৰুৱা তথা ভাইটিৰ লগত মোৰ ঘনিষ্ঠ সম্পৰ্ক থকা সুবাদতে তেওঁলোকৰ প্ৰবীণ বৰুৱা ডাঙৰীয়াৰ বৰ জীয়ৰী ডক্টৰ অজন্তা নাথ বৰুৱা ডাঙৰীয়ানীৰ মই গিৰিয়েক ঢুকোৱাৰ খবৰ ল'বলৈ গৈছিলোঁ আৰু সেইকাৰণে মই মৃণালদাক লগ নাপালোঁ তেখেতে মোক ঘৰৰ পৰাই ফোন কৰিছিল আৰু মই সুধিছিলোঁ যে কিয় আহিল মই গমেই নাপালোঁ লগ পালে ভাল লাগিলহে মনটো তেতিয়া কৈছে যে মই এটা ব্যক্তিগত কামত আহিছিলোঁ গতিকে তোমাৰ ঘৰৰ ওচৰলৈ আহিছোঁ যেতিয়া তোমাকো এবাৰ লগ পাই যোৱাৰ ইচ্ছাৰে ঘৰত সোমালোঁ সিমানটো এয়া তাত কৰি মই মই নিজে একো ভবা নাই কিন্তু এগৰাকী দলৰ জ্যেষ্ঠ কাৰ্যকৰ্তাই জনাইছে যে ইও হয়তো মুখ্যমন্ত্ৰী কিবা চাল থাকিব পাৰে কাৰণ পাঁচ তাৰিখে মৃণাল ৰাই মুখ্যমন্ত্ৰীক লগ পাইছিল সেই তেওলো কথাটা কিন্তু তেখেতে নিজেই কোয়া চনৰ পৰা মোৰ সম্পৰ্ক হয় আঠানব্বৈ চনত দিল্লী এটা কাৰ্যসূচীৰ কাৰণে আমি গেছিলো তখন এটা রাজ্যিক উপসভাপতি আছিল আর মই নলবাৰী জেলার সভাপতি আছিল। আর সেই পৰাই চিনাকি আছিল আৰু আর হয়তো মোক মাত কারণে মাতলগাব যিয়ে নহওক তেখেতে অহাত মই ভালেই পাইছো যে এজন সতীৰ্থক বিদায় পৰত মা দেখাৰ লগাৰ তেখেতৰ যি মানসিকতা তাৰ বাবে তেখেতক ধন্যবাদ দিছে আৰু তেখেতক তেখেতক সফলভাৱে ৰাজনৈতিক পৰিক্ৰমা পাৰ কৰাৰ কাৰণে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ যিটো আপুনি কংগ্ৰেছৰ যোগদান কৰিবৰ্বাচন খেলাৰ কিবা সম্ভাৱনা আছে নেকি আমি ৰাজনীতি কৰা মানুহ এইটো দুহেজাৰ চৌব্বিছ চন ছাব্বিছ চনৰ এপ্ৰিল মে'ত নিৰ্বাচন হ'ব গতিকে তেতিয়ালৈ কি হয় সেই কথাটো আজিয়ে কোনো ধৰণৰ অনুমানৰ কথা নাহে যিহেতু মই এটা অস্থিৰ অৱস্থাৰ পৰা পৰিত্ৰাণ পোৱাৰ বাবে বা মোক বাৰে প্ৰতি অপমান কৰাৰ বাবে বা অসমখনক এক অন্ধকাৰময় পৰিস্থিতি পৰিৱেশলৈ লৈ যোৱাৰ বিপৰীতে মই আমাৰ কৰ্তৃপক্ষক বাৰে প্ৰতি জনোৱাৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰ কাৰণেহে মই দলৰ পৰা অব্যাহতি লৈছোঁ ভাৰতীয় জনতা পাৰ্টীৰ পৰা অব্যাহতি লৈছোঁ গতিকে মই ছাব্বিছ চনত নিৰ্বাচন হ'ব সেই সম্পৰ্কে মই এতিয়াও কোনো ধৰণৰ পৰিকল্পনা কাৰণ কৰা নাই কাৰণ মই দলটোত কাইলৈহে যোগদান কৰিম যোগদান কৰাৰ পিছতেই মানে উপ নিৰ্বাচন হ'ব তাৰপিছত পঞ্চায়ত নিৰ্বাচন হ'ব সেইবিলাকত মই কাম কৰি যদি ভাল ফল দেখুৱাব পাৰোঁ ল'লে তেতিয়া হয়তো মোক কিবা চিন্তা কৰিব আৰু তাৰ বিষয়ে মই এতিয়ালৈ কোনো নাভাবোঁ কাৰণ দুই বছৰৰ আগত কোনো ধৰণৰ ব্যৱস্থা তেনেকুৱা সিদ্ধান্ত নাথাকে